চূড়ান্ত এনআরসি প্রকাশলৈ মাজত কেইটামান ঘণ্টা। এনআরসি প্রকাশৰ প্ৰাক মুহূৰ্তত বিনিদ্ৰ ৰজনী বহু পৰিয়ালৰ অনাহাৰে কটাইছে ন্যায়ালয়ে ঘোষণা কৰা বিদেশীৰ পৰিয়ালে। গোৱালপাৰাৰ ডিটেনশ্যন কেম্পৰ পৰা ওলাই অহা দহ বিদেশীয়ে কি কৰিছে? 2 লাখ টকাৰ বন্দেৰে ওলাই অহা বিদেশী এতিয়া মুকলি আকাশৰ তলত, পিছে 10 বিদেশীসহ পৰিয়ালৰ এতিয়া ঘোৰ বিপদ। এইজন সুজিত সরকার 4 বছৰ কারারুদ্ধ জীবন অতিবাহিত কৰি এতিয়া পৰিয়ালৰ ওচৰত সুজিত, পিছে চূড়ান্ত এনআরসি প্রকাশৰ প্ৰাক মুহূৰ্তত সুজিতৰ দুঃচিন্তা। জন্মই গোৱালপাৰাত, মই গোৱালপাৰাৰ জনতা স্কুলত পঢ়া ছাত্র, এইটো মোৰ চিন্তা লাগছে। কিন্তু ল'ৰা ছোৱালীৰ নাম আহে কি নাহে, ঘৰৰ মানুহটো খাওয়া দাওয়াই বন্ধ কৰি দিছে এতিয়া। এ বাসু শেখ 2 লাখ আৰু বায়োমেট্রিক্স দি মুকলি আকাশৰ তললৈ ওলাই আহিও ভীষণ উদ্বিগ্ন বাসু। বাচ্চু শেখৰ নামত কেস, সেই কেসটো মোৰ নহয়, মোৰ নাম হল বাচ্চু আলী। সেই হিচাপত মোক নোটিছ টুটিচ মই একো পোৱা নাই। বাবা ভাৰতী, মোৰ মা ভাৰতী, মোৰ দাদা ভাৰতী, মোৰ নানা ভাৰতী, মাজৰ বাৰে মই বিদেশী বনাই দিছে মোক। 10 বছৰ জেলত অতিবাহিত কৰি জামিনত ওলাই অহা এয়া নূৰ মহম্মদ। এনআরসিত নাম নাহে নূৰৰ, চূড়ান্ত তালিকাত নাম নাথাকিব সতি সন্ততিৰো। যে ওই পৰা নাম মৰে আলি হৈছে, কিন্তু মানে মানে ভাল খাওয়া বন্ধ, ভাল খাই না খাই না। আমি গোৱালপাৰাতেই জন্ম, গোৱালপাৰাতেই পঢ়া শুনা কৰি ডাঙৰ হোৱা বুলি দাবী কৰা সুজিতে জেলত থাকোঁতেও হেনো নিশ্চিত আছিল এদিন ন্যায় পাব বুলি। চিন্তা কৰি কৰি কটাইছোঁ আৰু, যে ওপৰৱালা আছে, যদি মই নিজৰ ভাৰতীয় হওঁ একদিন ৰেহাই পাম। কি হব ন্যায়ালয়ে ঘোষণা কৰা এই 10 বিদেশীৰ পৰিয়ালৰ ভৱিষ্যত, এওঁলোকক কি কৰিব আইন আদালত নতুবা চৰকাৰে, তাকেই ভাবি শুনি এতিয়া পাৰ নোপোৱা অৱস্থা। গোৱালপাৰাৰ পৰা ৰচিদুল হুছেইনৰ ৰিপৰ্ট, DUA 365।